কৰোনাৰ বাবে স্থগিত আই পি এল 15 এপ্ৰিলৰ পিছত অনুষ্ঠিত হ'ব আই পি এল 2020। বিচিচিআই সদৰি কৰিছে এই তথ্য। কৰোনাৰ বাবে বাতিল ভাৰত দক্ষিণ আফ্ৰিকাৰ চলিত এদিনীয়া শৃংখলা। পুনৰ জনাইছোঁ, কৰোনাৰ বাবে স্থগিত ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ 15 এপ্ৰিলৰ পিছত অনুষ্ঠিত হ'ব আই পি এল 2020। বিচিচিআই সদৰি কৰিছে এই তথ্য। কৰোনাৰ বাবে ভাৰত দক্ষিণ আফ্ৰিকাৰ চলিত এদিনীয়া শৃংখলা বাতিল কৰিছে। নাগালেণ্ডত আলফা কেডাৰ গ্ৰেপ্তাৰ। আছাম ৰাইফলছে গ্ৰেপ্তাৰ কৰিলে আলফা কেডাৰগৰাকীক। নাগালেণ্ডৰ মোকক্সং জিলাৰ পৰা গ্ৰেপ্তাৰ কৰিছে আলফা কেডাৰজন ছাৰ্জেণ্ট ৰঘুনাথ কালী। আলফা সদস্যজনৰ পৰা উদ্ধাৰ কৰিছে এটা ৰাইফল, দুটা হেণ্ড গ্ৰেনেড, 5টা ডিটেনেটৰ আৰু বহু আপত্তিজনক নথি পত্ৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। নাগালেণ্ডত আলফা কেডাৰক গ্ৰেপ্তাৰ কৰিছে আছাম ৰাইফলছে গ্ৰেপ্তাৰ কৰিছে আলফা কেডাৰগৰাকীক। নাগালেণ্ডৰ মোকক্সং জিলাৰ পৰা গ্ৰেপ্তাৰ কৰিছে আলফা কেডাৰজন ছাৰ্জেণ্ট ৰঘুনাথ কালী বুলি জানিব পৰা গৈছে। আলফা সদস্যজনৰ পৰা উদ্ধাৰ কৰিছে এটা ৰাইফল, দুটা হেণ্ড গ্ৰেনেড, 5টা ডিটনেটৰ আৰু বহু আপত্তিজনক নথি পত্ৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে।